নিমন্ত্রিত অতিথি সকল মঞ্চত উপবিষ্ট আৰু মোৰ অতি সন্মানীয় শুভদা শিক্ষক সকল ছাত্র ছাত্রী সকল আমিও ছাত্র জীবন পার হয়ে আইছো কলেজ পাই আইছো গতিকে জানো এইখিনি সময় দীঘলীয়া কথা কোৱাৰ সময় নহয় কিন্তু ইমান দূৰৰ পৰা যিহেতু মাতি আনিছে কথাটো ক'বই লাগিব অলপ নহয় জানো কথা হ'ল মই আজি এই যে দেখি থাকিলোঁ শিক্ষক ছাত্ৰ মিলি এই যে এৱাৰ্ড ফাংচনটো দেখিলোঁ মোৰ মনলৈ দুটা কথা আহিছে আমাৰ জীৱনত পৃথিৱীত দুটা সম্পৰ্ক আটাইতকৈ শ্ৰেষ্ঠ সম্পৰ্ক যিটো সম্পৰ্কত কোনো স্বাৰ্থ নাই ঈৰ্ষা নাই একোৱেই নাই পবিত্ৰ আৰু য'ত থাকে কেৱল শুভকামনা আৰু শুভকামনা এই দুটা সম্পৰ্ক হ'ল এটা হ'ল শিক্ষক আৰু ছাত্ৰ সম্পৰ্ক আনটো হ'ল বন্ধুত্ব সম্পৰ্ক এই দুটা সম্পৰ্ক সকলোতকৈ শ্ৰেষ্ঠ আৰু আজি মই দেখিলোঁ তোমালোক আপোনালোকৰ মাজত এই কথাটো মই আশা কৰোঁ এইটো কথা সদায় কাৰণ কি নতুনকৈ যেতিয়া কিবা এটা অনুষ্ঠান আৰম্ভ কৰা হয় প্ৰথমতে এটা পৰম্পৰা গঠন হয় এটা ট্ৰেডিশ্যন ছেট হৈ যায় গতিকে মই আশা কৰিছোঁ প্ৰতি বছৰেই এই ধৰণে শিক্ষক আৰু ছাত্ৰ ছাত্ৰীয়ে কলেজ সপ্তাহত বা অন্য কাৰ্যসূচীত ভাগ ল'ব ইয়ালৈ আহিছোঁ আৰু এটা কথা অনুভৱ হৈছে এতিয়া যে প্ৰথম কলেজখন গঠন মানে স্থাপনা হৈছে ইয়াত সকলো প্ৰথম প্ৰথম ছাত্ৰ ছাত্ৰী তোমালোক প্ৰথমটো চাম আৰু এই কলেজতটো প্ৰথম এই প্ৰথম কলেজকৰ নিমন্ত্ৰিত অতিথি হ'বলৈ পাই মই সৌভাগ্যৱান বোধ কৰিছোঁ আৰু খুব সম্ভৱ আমাৰ প্ৰিন্সিপাল মাদামো চাগে প্ৰথম এইখন কলেজৰ গোটেই কথাবিলাক ভাল লাগিছে আৰু এটা কথা ইয়াত মই আহিছোঁ দেখিছোঁ বিল্ডিং নতুন সকলো নতুন নতুনত্বৰ পৰশত আছে সকলোতে নতুন নতুন ভাৱ চাৰিওফালে আৰু এই যে নতুনত্ব এই নতুনত্বটো জীৱনৰ এটা বেলেগ ধৰণৰ শিহৰণ এখন নতুন কিতাপ নতুন চিনেমা নতুন বন্ধুত্ব নতুন চিনাকি নতুন গাঁও সদায় নতুনত্বৰ এটা শিহৰণ থাকে আৰু ছাত্ৰ ছাত্ৰীসকলে এতিয়া এটা নতুন জীৱনৰ পদূলিত আহিছা তোমালোক আৰু মোৰ মনত পৰিছে আমিও এনেকৈ হায়াৰ ছেকেণ্ডেৰী পাছ কৰি এসময়ত পঢ়িবলৈ আহিছিলোঁ মই ইঞ্জিনিয়াৰিং পঢ়িছিলোঁ সেই যে শিহৰণটো নতুনত্ব মই অনুভৱ কৰোঁ আৰু ডাক্তৰী বিদ্যাটোত বিশেষকৈ মই এটা কথা খুব অনুভৱ কৰোঁ এই প্ৰফেশ্যনটোত এই শিক্ষাটো বিদ্যাত এটা আধুনিক মনন সোমাই থাকে আধুনিক মনন মানে কি চিন্তাৰ নতুন আৰু পুৰণি বস্তুৰ নতুন আৰু পুৰণি দুটা বেলেগ কথা তাৰমানে এজন মানুহ খুব ফিট ফাট আধুনিক গোটেই ড্ৰেছ পাতি ভাল হাতত উন্নত প্ৰযুক্তিৰ মোবাইল আছে লেপটপ আছে কম্পিউটাৰ আছে চব আছে এজন মডাৰ্ণ মানুহ আধুনিক কিন্তু তেওঁ যদি এজন মানসিক বিকাৰগ্ৰস্ত মানুহ হওক কেনেবাকৈ আৰোগ্য কৰিবলৈ বিহলঙনি পাত দি জাৰে তেজ লগাই সেই চিন্তাটোতো নতুন নে এটা পুৰণি সেই মনটো আধুনিক নে আধুনিক নহয় গতিকে মনৰ আধুনিকতাটো বৰ ডাঙৰ কথা আধুনিক মন আৰু এটা কথা মানুহৰ ইতিহাস আমাৰ ধ্ৰুৱদা আছে ধ্ৰুৱদাৰ কিতাপবিলাক পঢ়িছোঁ তেখেতে ইতিহাসৰ কথা বহুত লিখে মানুহৰ ইতিহাস কেৱল এই অন্ধবিশ্বাস মহামাৰী যুদ্ধ কটা মৰাৰ ইতিহাস মানুহে মানুহক কেনেকৈ মাৰিব ডিঙি কাটি মাৰিবনে জাঠিৰে খুচি মাৰিবনে জ্বলাই জ্বলাই মাৰিবনে ওলোমাই মাৰিবনে বন্দুকেৰে গুলিয়াই মাৰিবনে গোটেই খালী মৰাৰ পদ্ধতি তাৰ পৰা আহি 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 ক'ত পালেহি সেয়া জাৰ্মানত হিটলাৰে মাৰিলে 60 লাখ বিষ দি মাৰিছে তাৰপিছত তেনেকৈ আহি আহি এটম বোমা পালেহি এতিয়া মিছাইল টেকন'লজি চাৰিওফালে সকলো মানে প্ৰযুক্তি মানুহে মানুহক মাৰিবৰ কাৰণে ইমান মানে উন্নত প্ৰযুক্তি চলিছে একমাত্ৰ সেই কামটোৰ কাৰণে
এতিয়া সেই চিন্তাটো আধুনিক নে? যুদ্ধৰ চিন্তাটো আধুনিক নে? নহয়, এইটো আদিম আদিম কালৰ পৰা চলি অহা এই আধুনিকতাটো, এই আধুনিক মনটো কেনেকৈ আহিল? আঢ়ৈ হাজাৰ বছৰ আগতে দুখন ৰাজ্য, শাক্য আৰু কলীয় বুলি দুখন ৰাজ্যৰ মাজত এখন নদীৰ পানীৰ ভাগ বতৰা লৈ যুদ্ধ হোৱাৰ উপক্ৰম হৈছে। দুইফালৰ পৰা ঘোঁৰা হাতী অস্ত্ৰ শস্ত্ৰ লৈ সৈন্য বাহিনী আহি আছে যুদ্ধ কৰিবলৈ। তেনেতে দেখিলে মাজত কেইজনমান সংগী লৈ এজন সন্যাসী থিয় হৈছে দুইফালে হাত। কোন তেওঁ? তেওঁ কৈ আছে যে যুদ্ধ মানৱতাৰ বিৰোধী, তোমালোকে যুদ্ধ নকৰিবা, শান্তি লাগে আমি শান্তিৰে আলোচনা কৰিম, যুদ্ধ নকৰিবা। প্ৰথম যুদ্ধৰ বিৰুদ্ধে কথা কোৱা মানুহ তেওঁ গৌতম বুদ্ধ। সেই চিন্তাটো মানুহজন আঢ়ৈ হাজাৰ বছৰ পুৰণি, কিন্তু তেওঁ যিটো চিন্তা কৰিছে সেইটো পৰিশতিকাত এলবাৰ্ট আইনষ্টাইনেও চিন্তা কৰিছে যে আধুনিক মনৰ চিন্তাটো যুদ্ধৰ বিৰুদ্ধে। সেইজন গৌতম বুদ্ধই সেই সময়ত মানুহৰ জীৱনত বহুত দুখ কষ্ট হয়, তেওঁ কাউন্সেলিং কৰিছিলে সেই দিনত। সি এটা আধুনিক কথা আছিলে মনৰ। আজিও আমি বুদ্ধৰ কোডবিলাক পাওঁ, ইণ্টাৰনেটতো পাওঁ, জীৱনক লৈ পেলাই আমি শান্তি বিচাৰোঁ বুদ্ধৰ মাজত। সেই যে নহওক, এই ইতিহাসত আকৌ এটা কথা যোগ হ'ল প্ৰথমবাৰৰ কাৰণে। চিকিৎসাবিদ্যাত মানুহে মানুহক বচোৱাৰ পদ্ধতি মানুহ নামে, সেইটো বৰ ডাঙৰ কথা। মানুহে মানুহক বচোৱাৰ পদ্ধতি কটা মৰা নহয়, গতিকে এইটো এটা খুব এটা মই যিটো ক'ব খোজোঁ এটা মনৰ মহত্ব, গ্ৰেটনেছ অফ মাইণ্ড আহিল ইয়াত মানুহে মানুহক বচাবৰ কাৰণে। তাৰপিছতে আৰু এটা কথা, এই যে মানুহে আজি গ্ৰহ তৰা নক্ষত্ৰ গোটেই মহাকাশত জ্ঞান বিচাৰি ঘূৰি আছে, আৱিষ্কাৰৰ পিছত আৱিষ্কাৰ কৰি গৈ আছে, গৈ গৈ এতিয়া আমাৰ ব্লেক হোল পাইছেগৈ, ইউনিভাৰ্ছ এক্সপাণ্ডিং ইউনিভাৰ্ছ পাইছেগৈ, কিন্তু শেষটো নহয় সেইবোৰ জ্ঞানৰ। ডেভিড বম নামৰ বিজ্ঞানীজনে কৈছে যে মানুহৰ শৰীৰ, মগজুৰ গোটেই শৰীৰটো আৰু ব্ৰহ্মাণ্ডৰ ৰহস্য একেটাই। ব্ৰহ্মাণ্ডৰ ৰহস্য যেনেকৈ মানুহে জানি শেষ কৰিব নোৱাৰে, ঠিক তেনেকৈ শৰীৰৰ ৰহস্য মানুহে জানি শেষ কৰিব নোৱাৰে। অৰ্থাৎ অনন্ত জ্ঞানৰ সন্ধান, এণ্ডলেছ চাৰ্চ অফ নলেজ। তাৰপিছত আমি সেৱাৰ কথাটো, চিকিৎসাবিদ্যাটো হ'ল মানুহৰ প্ৰতি আটাইতকৈ মহত্তম সেৱা, গ্ৰেটেষ্ট ছাৰ্ভিচ টু দ্য মেনকাইণ্ড। গতিকে এই তিনিটা কথা মই ভাবোঁ চিকিৎসাবিদ্যাত, এটা হ'ল মনৰ মহত্ব, এটা হ'ল অনন্ত জ্ঞানৰ সন্ধান, আৰু এইটো হ'ল মানৱতাৰ প্ৰতি সৰ্বোত্তম সেৱা। সেইকাৰণে এই আধুনিক মনন যাতে আমি দেখিবলৈ পাওঁ ছাত্ৰ ছাত্ৰীৰ মাজত, মোৰ ছাত্ৰ ছাত্ৰীসকলক ক'ব খুজিছোঁ, তোমালোকক ঘৰৰ পৰা পঠাইছে মা দেউতাই এখন আশা ভৰা মুখেৰে মোৰ ল'ৰা চিকিৎসক হ'ব, তোমালোক হ'বা, আহিছা পঢ়িবা চিকিৎসক হ'বা, তোমালোকৰ কাৰণে কিন্তু আৰু দুখন মুখে বাট চাই আছে, গোটেই জীৱনত দেখিবা দুখন আশা ভৰা মুখ তোমালোকৰ মাজত থাকিব, সেই মুখ দুখনে তোমালোকক কেতিয়াবা ভগৱান বুলিও ভাবিব। এজন হ'ল ৰোগীৰ মুখ, আনখন হ'ল ৰোগীৰ এটেণ্ডেণ্টৰ মুখ। এই দুখন মুখৰ কথা তোমালোকে ভাবিবা, এই দুখন মুখৰ মুখে তোমালোকক ভগৱান বুলি ভাবিব। গতিকে সেই ধৰণে তোমালোকে নিজকে, মই যি ইতিমধ্যে ক'লোঁ আধুনিক মন, আধুনিক মনেৰে সাজু হ'বা, তাকে কামনা কৰি তোমালোকৰ উজ্জ্বল ভৱিষ্যত কামনা কৰি মোৰ বক্তব্য সামৰণি মাৰিলোঁ। ধন্যবাদ, নমস্কাৰ। Thank you so much, sir, for your enlightening words.